আচৰিত সুন্দৰ, মানে চাই বিৰাট ভাল লাগিছে। আপোনালোকে নিজে চাওক, ওপৰলৈ যাব লাগে, দেখিছে? তো ইয়াৰ পৰা ওপৰ যাব হ'লে খুব সুন্দৰকৈ। দোস্ত, একচুৱেলি ৰংঘৰ মানে কি? ৰংঘৰ মানে হৈছে ইংলিছত হাউচ অফ এণ্টাৰটেইনমেণ্ট। বিশেষ দেখিছেনে ইটাৰ ডিজাইনটো চাওক, তেতিয়া দিনৰ ডিজাইন। তো দোস্ত, শিৱদৌল, মেইন শিৱদৌল চোৱাৰ পাছত মই 15-20 মিনিট পাছত এতিয়া বৰ্তমান পাইছোঁহি ৰংঘৰ। আৰু ৰংঘৰ বুলি ক'লে মোৰ পিছফালে যদি আপোনালোকে দেখিছে, খুব সুন্দৰকৈ মই দেখাই যাম ভিতৰত কেনেকুৱা পৰ্যায়, কি কি আছে, সেইখিনি আপোনালোকে খুব সুন্দৰকৈ চাব পাৰিব। তো লেটছ গ'। তো দোস্ত, এয়া হৈছে ৰংঘৰ আৰু চাৰিওফালে আপোনালোকে চাওক, খুব সুন্দৰ লাগিছে। তো দোস্ত, মই ইয়াৰ পৰা অলপ 1 ছেকেণ্ড ৰখি চালোঁ, ইমান সুন্দৰ লাগিছে। আৰু বিশেষ অলপ পচিনা হৈ গৈছোঁ যিহেতু এতিয়া কমচে কম 5টা বাজি গ'ল, জোনাই পৰা যিহেতু মই খুব আপোনাৰ 3টা চাৰে 3টা ওচৰ আচৰিতে মই পাই গ'লোহি। তো আৰু অলপ ওচৰ আছে, তো তাৰ কাৰণে 2-4টামান ফটো মাৰি লওঁ, নে কি কোৱা? তো লেটছ গ' আচৰিত সুন্দৰ, মানে চাই বিৰাট ভাল লাগিছে। আপোনালোকে নিজে চাওক, ইমান সুন্দৰ লাগিছে। বাৰিসাগৰ, আচ্ছা আচ্ছা, আমাৰ তেজপুৰ আলহী আহিছে। হয় হয়, আমি অকণমান দেখাব আহিছোঁ। দোস্ত, ভিতৰৰ ডিজাইনটো এই ধৰণৰ, আপোনালোকে চাওক, ইয়াৰ ডিজাইনটো এই ধৰণৰ হয়, খুব সুন্দৰ। আৰু ভিতৰৰ ৰিয়েলিটি মানে খুব এটা সুন্দৰ ডিজাইন আপোনালোকে দেখিছে। তো আহি বিৰাট ভাল লাগিছে। তো ওপৰ এই ধৰণে বনাইছে। আৰু বাহিৰ ফালৰ পৰা ডিজাইনটো এই ধৰণৰ, ওপৰলৈকে যাতে মই খুব সুন্দৰকৈ দেখাই দিছোঁ। তো দোস্ত, এয়া হৈছে ৰংঘৰ। তো ৰংঘৰ বিষয় লৈ মই আপোনালোকক ক'ম যে ৰংঘৰ কিয় হ'ল। তো ইয়াৰ আগতে আমি ইয়াৰ বাহিৰৰ ষ্ট্ৰাকচাৰটো খুব সুন্দৰকৈ চাই লওঁ। তো দোস্ত, ইয়াৰ পৰা ওপৰলৈ যাব লাগে, দেখিছে? তো ইয়াৰ পৰা ওপৰ যাব হ'লে খুব সুন্দৰকৈ এই ধৰণৰে হয়। তো বৰ্তমান মই ওপৰত আহিছোঁ। দোস্ত, যিহেতু ইয়াৰ ভিতৰৰ ষ্ট্ৰাকচাৰটো মানে কিবা এটা মই দুনিয়াত পাই গ'লোহি, এনেকুৱা অনুভৱ হৈছে। যিহেতু মই 600 বছৰ দুনিয়াত মানে সোমাই গ'লোহি, তো আপোনালোকে নিজে চাব পাৰিছে চাৰিওফালে। আৰু এই ৰংঘৰতে আমাৰ যি টাই আহোমৰ যি ৰজা আছিলে, তেখেতসকলে ইয়াত বহি দূৰ দূৰণিলৈকে আপোনাৰ কি কৰে, হয়তো কিছুমান খেল ওপৰৰ পৰা বহি উপভোগ কৰিবও পাৰে। তো আৰু দেখিছে ইয়াৰ ষ্ট্ৰাকচাৰটো এটা বেলেগ সুন্দৰ এটা পৰিৱেশ আছে ইয়াৰ ষ্ট্ৰাকচাৰটো। তো মই চাৰিওপিনে এবাৰ খুব সুন্দৰকৈ আপোনালোকক ঘূৰাই পিনে দেখাই আছোঁ। এয়া হৈছে আৰু বাহিৰৰ পিনে এই ধৰণৰ, খুব সুন্দৰ লাগিছে। দূৰণিৰ পৰা চালে চাওক, খুব সুন্দৰ লাগিছে। আৰু ইয়াৰ পিছফালৰ ছাইডটো যদি মই আপোনালোকক ঘূৰাই পিনে লৈ যাওঁ, দেখিছে? আৰু যিহেতু বেলি মাৰ গৈছে দোস্ত, খুব সুন্দৰ হৈছে ষ্ট্ৰাকচাৰবিলাক।
তেতিয়া দিনৰ পুৰণা ষ্ট্ৰাকচাৰ চাপ পুৰণা ষ্ট্ৰাকচাৰ 600 বছৰ পুৰণা ষ্ট্ৰাকচাৰ ইয়াত আপোনালোকে দেখিব পাইছে। আৰু বিশেষ দেখিছেনে ইটাৰ ডিজাইনটো চাপ তেতিয়া দিনৰ ডিজাইন। আৰু ইয়াতো কিছুমান ডিজাইন আৰু ইটা চাওক ইটা এইটো এতিয়া যুগৰ ইটা নহয় এইটো 450-500-600 বছৰৰ যুগৰ এতিয়া দিনৰ এইটো ইটা হয়। তো দূৰণিৰ পৰা এই ধৰণৰ দেখি পায়। তো দোস্তো একচুৱেলি ৰংঘৰ মানে কি? ৰংঘৰ মানে হৈছে ইংলিছত হাউচ অফ এণ্টাৰটেইনমেণ্ট। হাউচ অফ এণ্টাৰটেইনমেণ্ট বুলি ক'লে কি মানে কি বুজা যায়? হাউচ অফ এণ্টাৰটেইনমেণ্ট মানে হৈছে আপোনাৰ যিহেতু এইটো এটা এনেকুৱা ঘৰ য'ত মানে খুব খেল ধেমালি এটা উপভোগ কৰা আৰু এই এৰিয়াটো এই গোটেই এৰিয়াটো আপোনাৰ ৰূপহী নগৰ বুলি বা এই জেগাৰ ৰূপহী পথাৰ বা ৰূপহী পথাৰ বুলি কোৱা হয়। এই ৰূপহী পথাৰতে এই ৰংঘৰ আহোম ৰজাসকলে বনাইছিলে আৰু এই জেগাতে আহোম ৰজা বহি বিভিন্ন ধৰণৰ খেল উপভোগ কৰিছিলে। যেনেকৈ ধৰক ম'হ যুঁজ খেল আৰু তেতিয়া দিনত ঘোঁৰা দৌৰা বা মানে যিকোনো প্ৰতিযোগিতাৰ এই সকলোখিনি এই ৰংঘৰৰ পৰাই উপভোগ কৰিছিলে। আৰু বিশেষকৈ আপোনালোকে চাব পাৰিছে চাৰিওপিনে খুব সুন্দৰ হৈছে চাৰিওপিনে। তো মই আপোনালোকক আৰু বিশেষ ইয়াৰ পিছৰ পৰ্যায়ত যি তলাতল ঘৰ আছে ৰংঘৰ আছে বিশেষকৈ এই সময় এতিয়া ধৰক আবেলি হৈ গ'ল। তো বিশেষকৈ আপোনালোকে জানে যে মই বৰ্তমান আহিছোঁ জোনাইৰ পৰা শিৱসাগৰলৈ। তো আজি অলপ লেট হ'ব কিন্তু মই আকৌ জোনাইলৈ ঘূৰি যাব লাগিব। আকৌ নেক্সট টাইমত মই আপোনালোকক দেখাম তলাতল ঘৰ কাৰেংঘৰ এই গোটেই বস্তুখিনি মই আপোনালোকক এইটো চাইডে খুব সুন্দৰকৈ দেখাই যাম। তো দোস্তো যিমান পাৰোঁ মই এতিয়া নকওঁ যে আপোনালোকক এতিয়াতে ভিডিঅ'টো শেষ কৰিছোঁ বুলি। তো আৰু যিমান পাৰোঁ আগলৈ গৈ থাকোঁ বলো। তো দোস্তো ফাইনেলি কি হ'ল মানে ৰংঘৰলৈকে গ'লোঁ। তাৰপিছত আহি এখন হোটেলৰ এটা ৰুম ল'লোঁ ছিংগল ৰুম আৰু বৰ্তমান মই এতিয়া হোটেলৰ ৰুমতে আছোঁ। তো বিশেষ যিমানখিনি পাৰোঁ আজিৰ দিনটোত মই আপোনালোকক সকলোখিনি দেখাই গ'লোঁ। আচলতে কি হয় জোনাইৰ পৰা শিৱসাগৰলৈকে পোৱা মানে আপোনালোকে নিজে ভাবক নক'লেও 5 ঘণ্টা ওপৰ লাগি যাব আৰু মই যিমান পাৰোঁ মানে সকলোখিনি দেখাবলৈ চেষ্টা কৰিলোঁ। আৰু এতিয়া কালি মই যাম কাৰেংঘৰ তলাতল ঘৰ আৰু ইফালে যিমান যোৰহাট চাইডে আছে সেই চাইডেও যাম। তো আপোনালোকে কণ্টিনিউ ৰাখিব। তো আজিৰ কাৰণে এৰিছোঁ, কালি আপোনালোকক লগ পাম নেক্সট ভিডিঅ'ত। আপোনালোকে গোটেই নেক্সট পৰ্যায়খিনি চাব পাৰিব এতিয়া যিহেতু সকলোখিনি চালে আপোনালোকে। তো দোস্তো বিশেষকৈ আজিৰ কাৰণে এৰিছোঁ, সকলোৰে ভালদৰে থাকক, বাই বাই, টেক কেয়াৰ। আৰু যিসকলে মোৰ চেনেলটোত প্ৰথমবাৰ আহিছা ছাবস্ক্ৰাইব কৰিবলৈ কৰি থবা আৰু সকলোৰে ভালদৰে থাকা। Bye-bye. Take care.